কিনো লিখি আছে মাধবদেৱে সুধিলে ঐ কিনো ভাবি আছে ঐ কলিকালৰ মনুষ্যলৈ লাগিছে মোৰ ভয় কাৰণে কীৰ্তন দশম লিখি আছো মই শংকৰদেৱে সাঁচি পাঠত কিনো লিখি আছে ঐ মাধৱদেৱে সুধিলে কিনো ভাবি আছে ভকত বৈষ্ণৱ গোপী হব নিথৰুৱা হ'ল হে শংকৰ আমাৰ নিজ গুৰু মাধৱ আমাৰ প্ৰাণ হে দুয়োজনা ধৰ্মৰ বাণী অমৃতৰ সান দুখত পৰিলে বোলে ৰাম ঐ ৰাম দুখত পৰিলে
যোগা আমি খবে মিলি জুলি লহরি নাম মন ঐশ্বর্য জনম দিয়া খোজানো পা